মৰমৰ ছাত্ৰ-ছাত্ৰীসকল আমি দশম শ্ৰেণীৰ বাবে গণিতৰ পাঠ্যটি লৈ আছো তোমালোকৰ এম চি ইয়াৰ টি প্ৰস্তুত কৰা আৰু ছ.বাই অনুবাদ কৰা পাঠ্যপুথিখনৰ আধাৰত ত্ৰিকোণমিতিৰ পৰিচয় এই এক্সাৰচাইজ 8.3লৈকে আহা তুমি পূৰক পুনৰ মানে কথা আছিলে এইটো মই এই বিষয়ে এটা ভিডিঅ'ত ইতিমধ্যে ডিটেইলছ বুজাই দিছিলোঁ আকৌ মই এই ফৰ্মুলাকেইটা শিকাই দিছোঁ তোমালোকক যে চাইন 90 মাইনাছ এ হ'লে কছ এ হয় আৰু কছ 90 মাইনাছ এ হ'লে চাইন এ হয় টেন 90 মাইনাছ এ হ'লে কট এ হয় আৰু কট 90 মাইনাছ এ হ'লে টেন এ হয় এইকেইটা ফৰ্মুলা চেকৰ তেনেকৈ চেকৰ লগত কচেকৰ কচেকৰ লগত চেকৰ এইকেইটা তোমালোকক ইতিমধ্যে মই বুজাই দিছোঁ তথাপিও মই এনে অকণমান কৈ দিছোঁ যে যেতিয়া আমি সমকোণী ত্ৰিভুজৰ এই বিটো 90 ডিগ্ৰী ল'ম তেতিয়া এ আৰু চি যোগ কৰিলে তোমাৰ 90 হয় কিয় 90 হয় তোমালোকে ইতিমধ্যে গমে পাইছা যে ত্ৰিভুজৰ তিনিটা কোণৰ মাপৰ সমষ্টি আমাৰ কি হয় দুই সমকোণ যেতিয়া এইফালে 90 গ'লে এই দুটা মিলি 90 হ'ব লাগিব এতিয়া এইটো তোমাৰ কি হ'ব চি কোণৰ মাপটো 90 মাইনাছ এ হ'ব কিহৰ কাৰণে যে যদি এইটো 30 ডিগ্ৰী হয় তেতিয়া এইটো কি লিখিম 90 মাইনাছ 30 ইকুৱেল টু 60 লিখিম এইটো গতিকে 90 মাইনাছ 30 30 মানে কোন আছিল এ আছিল সেইকাৰণে 90 মাইনাছ এ হয় এইটো গতিকে এতিয়া চোৱা তুমি এই এ কোণৰ যদি চোৱা কচ লোৱা এ কোণৰ কচ ল'লে এইটো মই এইখিনিতে লিখিব লাগিছিল ওপৰত লিখা গ'ল মানে প্ৰথমে লিখা নাছিলোঁ কচ এ ল'লে সন্নিহিত বাহু ডিভাইডেড বা ত্ৰিভুজ সন্নিহিত বাহু কোনে দিওঁ এ বি বাই এ চি হয় আকৌ যদি তুমি এইটোত যদি চোৱা চাইন 90 মাইনাছ এ এইটো যদি লোৱা তেতিয়া তোমাৰ সন্নি হেৰি যদি এইটো চাইনৰ ক্ষেত্ৰত কি হয় বিপৰীত বাহু ডিভাইডেড বাই অতি বুজ হয় বিপৰীত বাহু কোনটো এ বি বাই কি হ'ব তোমাৰ এ চি গতিকে এ বি বাই এ চি সমান হ'ল তাৰমানে কি হয় কছ 90 মাইনাছ চাইন 90 মাইনাছ এ মানে কছ এ হয় গতিকে সেইকাৰণে তোমাৰ এইটো মই আগতে প্ৰমাণ কৰি দিছোঁ আৰু কিতাপতো আছে চাই ল'বা প্ৰমাণটোতকৈ তোমালোকে মানটো মুখস্থ কৰিবা তেতিয়া তুমি অংকটো কৰিব পাৰিবা এতিয়া তুমি অংক লৈ আহি যোৱা প্ৰথমটো অংক চোৱা তোমাৰ এইটো পূৰক কোণ সাপেক্ষে দিছে 18 ডিগ্ৰী 72 ডিগ্ৰী দুয়োটা তুমি প্লাছ কৰা 90 হ'বই 90ৰ পৰা 72 মাইনাছ কৰা 18 পাবা আৰু 90ৰ পৰা 18 মাইনাছ কৰা 72 পাবা এতিয়া মই লবটো একে ৰাখিছোঁ হৰটো একে ৰাখিছোঁ লবটো মই বদলাই দিছোঁ হা কেনেকৈ যে 18 মানে মই লিখিছোঁ 92 মাইনাছ 90 মাইনাছ 72 90 মাইনাছ 72 মানে 18ই ইয়াত দেখুৱাই থোৱা আছে গতিকে 90ৰ পৰা 72 মাইনাছ কৰিলে আমাৰ 18 ডিগ্ৰী হয় অৰ্থাৎ একে থাকিল তলৰটোতো মই ওলোটাই দিয়া নাই একো কৰা নাই বদলাই দিয়া নাই ওপৰতো মই বদলাই দিছোঁ তাৰমানে কি হৈছে ওপৰতো তোমাৰ একেই আছে 90ৰ পৰা 72 মাইনাছ কৰিলে কিমান থাকে সেই 18ে থাকে এতিয়া তুমি ফৰ্মুলাত আহি যোৱা চাইন 90 মাইনাছ এ ইকুৱেল টু কছ এ হয় চাইন 90 মাইনাছ এ জেগাত 72 পাতা ইয়াতো 72 হ'ব ইয়াত এ থাকিলে ইয়াত এ থাকে ইয়াত 72 থাকিলে ইয়াত 72 থাকিব কিন্তু চাইনটো কি হৈ যায় কছ হৈ যায় গতিকে সেইকাৰণে তুমি চাইনটো কি পাবা কছ পাবা কছ 72 কেনচেল গ'ল গৈ কি থাকিল 1 থাকিল বোলে মই এনেকৈ নকৰোঁ এনেকৈহে কৰিম তেতিয়াও কথা নাই যে তুমি এইবাৰ কি কৰিছা যে ওপৰতো একে ৰাখিছা তলৰটো তুমি কি কৰিছা চেঞ্জ কৰি দিছা বদলাই দিছা যে কি হ'ল 72 কেনেকৈ হয় তোমাৰ 72 আমি কেনেকৈ পাওঁ 90ৰ পৰা 18 মাইনাছ কৰিলে 72 পাওঁ গতিকে 90 মাইনাছ 18 গতিকে এইবাৰ আকৌ এইটো ফৰ্মুলাত আহি যোৱা কছ 90 মাইনাছ ইকুৱেল টু চাইন এ জেগাত এইবাৰ 18 পাতিছোঁ ইয়াতো 18 হ'ব গতিকে এইকাৰণে কি হৈ গ'ল এইটো চাইন 18 হৈ গ'ল আৰু চাইন 18 কেনচেল গৈ 1 থাকিল গতিকে তুমি যিটো নিয়মত মন যায় সেইটোতে কৰিব পাৰা এতিয়া একে নিয়মত তলৰটো তোমাৰ চোৱা পানীৰ নিচিনা হৈ গ'ল একো কথাই নাই এই দুটা প্লাছ কৰা তুমি 90 পাবা এইটোৰ পৰা এইটো মাইনাছ কৰা এইটোৰ মানে 90ৰ পৰা 64 মাইনাছ কৰা 26 পাবা আৰু 90ৰ পৰা 26 মাইনাছ কৰা 64 পাবা তেতিয়াহ'লে কি হৈ গ'ল তুমি ওপৰতো যদি ওলোটাই দিয়া বদলাই দিয়া ওলোটাই নহয় বদলাই যদি দিয়া তেতিয়াহ'লে তোমাৰ সেই 64 পাই যাবা দুটা আৰু বোলে মই ওপৰতো একে ৰাখিম তলৰটোহে মই চেঞ্জ কৰি দিম তেতিয়া তলৰটো কৰি দিয়া 90ৰ পৰা 26 মাইনাছ কৰিলে 64 হ'ব হ'লে কি হ'ব এইটো কত্তো এইটো তলৰ এইটো টেন হৈ যাব ইয়াত লিখি দিছোঁ মই এইটো 26 হ'লে ইয়াতো 26 হ'ব গতিকে টেন হ'ব 10 26 কেনচেল গ'লে কি থাকিব 1 থাকিব গতিকে তোমালোকে ভয় কৰিবলগীয়া নাই মই ইয়াত ডিটেইলছ লিখি দিছোঁ তোমালোকে কেলকুলেশ্যনটো ভালকৈ কৰিবা এই যোগ বিয়োগৰে কথা এইটো গোটেইখিনি আৰু এই ফৰ্মুলাটো কি হ'ল ফৰ্মুলাটো তুমি মুখস্থ কৰিব লাগিব সাধাৰণ কথা এইটো গতিকে তোমালোকে ভিডিঅ'তে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা চেনেলটো তোমালোকৰ মংগল হওক তোমালোকে এইখিনি আকৌ ভালকৈ তোমালোকে লিখি চোৱা আৰু তোমালোকে নিজেও এনেকৈ অংক বনাব পাৰিবা যিকোনো যে খালি তলে ওপৰে লগ লাগে কি হ'ব লাগিব 90 হ'ব লাগিব যিকোনো ল'ব পাৰা তুমি এইটো যদি তুমি 36 লোৱা এইটো কিমান হয় চোৱা
এইটো যদি তুমি 71 লোৱা এইটো কিমান হৈছো নিজে নিজে এনেকৈ তোমালোকে ডেভেলপ কৰিব লাগিব আকৌ লগ পাম ধন্যবাদ